শিৱসাগৰৰ 14টা ৱাৰ্ডত অনুষ্ঠিত হ'বলগীয়া পৌৰ নিৰ্বাচনৰ ৰাইজৰ দল আৰু বিজেপিৰ টিকট লাভ কৰা প্ৰাৰ্থীৰ তালিকা প্ৰকাশ। ৰাইজৰ দলে 13টা ৱাৰ্ডত প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে বিজেপি দলে 11টা ৱাৰ্ডত আগবঢ়াব প্ৰতিদ্বন্দ্বিতা। প্ৰথমবাৰৰ বাবে পৌৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা ৰাইজৰ দলে 13টা ৱাৰ্ডত নিৰ্বাচন খেলিব। শিৱসাগৰ সমষ্টিৰ বিধায়ক তথা ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ প্ৰত্যক্ষ নেতৃত্বত এইবাৰ শিৱসাগৰত ৰাইজৰ দলে পৌৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ব। সোমবাৰে শিৱসাগৰৰ ৰাইজৰ দলৰ কাৰ্যালয়ত আয়োজন কৰা এক সংবাদমেলত প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰে ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে। ৱাৰ্ড নম্বৰ 1, 1 নম্বৰ ৱাৰ্ডৰ আমাৰ প্ৰাৰ্থী আছিফা জামান আহমেদ, 2 নম্বৰ ৱাৰ্ডত আমাৰ প্ৰাৰ্থী জাফৰুল ইছলাম বৰা বা দীপকা, হয়নে দীপকা, ৱাৰ্ড নম্বৰ 3 তেহছিনা কৰিম, ৱাৰ্ড নম্বৰ 4 কৃষ্ণালী দত্ত হুছেইন, ৱাৰ্ড নম্বৰ 5 এজন নিৰ্দলীয় প্ৰাৰ্থীক আমি সমৰ্থন জনাইছোঁ, ৱাৰ্ড নম্বৰ 6 ৰূপা বৰা। আপোনালোক সকলোৱে জানে যে ৰূপা বৰা ইয়াৰ আগতে শিৱসাগৰ পৌৰসভাৰ পৌৰপতি আছিলে আৰু এইবাৰ ৰূপা বৰাক আমি ৱাৰ্ড নম্বৰ 6 নম্বৰ ৱাৰ্ডৰ পৰা আমাৰ প্ৰাৰ্থিত্ব দিছোঁ আৰু আমাৰ পৌৰসভাৰ নিৰ্বাচনটো আমি নেতৃত্ব দিবলৈ আগবঢ়াই দিছোঁ। ৱাৰ্ড নম্বৰ 7, 7 নম্বৰ ৱাৰ্ডত মণিকা দাস, 8 নম্বৰ ৱাৰ্ডত মমি বৰুৱা, এগৰাকী শিক্ষয়িত্ৰী আছিলে, তেখেতে কেইদিনমানৰ আগতে মাত্ৰ ৰিটায়াৰ কৰিছে। ৰিটায়াৰ কৰাৰ পাছত আমি তেখেতক আমাৰ প্ৰাৰ্থিত্ব আগবঢ়াইছোঁ, এগৰাকী অত্যন্ত সমাজকৰ্মী সৰ্বগ্ৰাহী ব্যক্তি। ৱাৰ্ড নম্বৰ 9 বিশ্ব খনিকৰ, 9 নম্বৰ ৱাৰ্ডত বিশ্ব খনিকৰ, খনিকৰ তাৰপাছত 10 নম্বৰ ৱাৰ্ডত সংগীতা বৰুৱা শৰ্মা, 10 নম্বৰ ৱাৰ্ডত সংগীতা বৰুৱা শৰ্মা, 11 নম্বৰ ৱাৰ্ডত অজয় গগৈ, ৱাৰ্ড নম্বৰ 11 অজয় গগৈ, ৱাৰ্ড নম্বৰ 12 নবাব জহিদুল হক দীপ, 12 নম্বৰ ৱাৰ্ডত নবাব জহিদুল হক বা দীপ, ৱাৰ্ড নম্বৰ 13 মাধুৰিমা সিংহ ভৰালী আৰু ৱাৰ্ড নম্বৰ 14 গায়ত্ৰী ৰাজকোঁৱৰ, 14 নম্বৰ ৱাৰ্ডত গায়ত্ৰী ৰাজকোঁৱৰ। গতিকে এই 13গৰাকী প্ৰাৰ্থীৰ নাম আমি ঘোষণা কৰিলোঁ। আনহাতে অসম ছাত্ৰ যুৱ সন্মিলনীয়ে তেওঁলোকৰ যি নিৰ্দলীয় প্ৰাৰ্থী সেই প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব। এই 13গৰাকী প্ৰাৰ্থীক লগত লৈ আমি আগন্তুক পৌৰসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবৰ কাৰণে আগবাঢ়ি গৈছোঁ। মই আমাৰ প্ৰত্যেকজন সদস্য ৰাইজৰ দলৰ, প্ৰত্যেকজন শুভাকাংক্ষী, প্ৰত্যেকজন নেতা, প্ৰত্যেকজন প্ৰাৰ্থী সকলোকে অনুৰোধ জনাইছোঁ যে আমাৰ নিৰ্বাচনী প্ৰচাৰ সম্পূৰ্ণৰূপে ইতিবাচক হ'ব। আমাৰ নিৰ্বাচনী প্ৰচাৰ সম্পূৰ্ণৰূপে পজিটিভ হ'ব। আমি কোনো ধৰণৰ নিগেটিভ কেম্পেইন নকৰোঁ, কাৰোৰ বিৰুদ্ধে বদনাম কৰি আমি ভোট নিবিচাৰোঁ। শিৱসাগৰ নগৰখনক আধুনিক শিৱসাগৰৰূপে গঢ়ি তুলিবৰ কাৰণে, শিৱসাগৰ নগৰৰ আন্তঃগাঁথনিৰ সকলোবিলাক কাম কাজ কৰিবৰ কাৰণে, প্ৰত্যেকটো গলি পকী কৰা, প্ৰত্যেকটো পদপথ
তীৰ্থৰ ব্যৱসায়ীসকলৰ কাৰণে ভেণ্ডৰৰ ব্যৱস্থা ভেণ্ডৰৰ বজাৰ ব্যৱস্থা কৰি পদপথবিলাকক মানুহে খোজকাঢ়িব পৰাৰ ব্যৱস্থা কৰি দিয়া, প্ৰত্যেকটো নলা নৰ্দমা সময়মতে চাফা কৰা আৰু নতুনকৈ ড্ৰেইনেজ ছিষ্টেম এটা আৰম্ভ কৰা, প্ৰত্যেকখন নগৰৰ সকলো ঠাইতে ইনক্লুডিং হেৰিটেজ ছাইটবিলাকলৈ যোৱাৰ ঠাইবিলাকত যাতে আমি ষ্ট্ৰীট লাইটৰ ব্যৱস্থা কৰিব পাৰোঁ তাৰ ব্যৱস্থা কৰা, নগৰখনৰ সকলো পাৰ্কবিলাক আধুনিক ৰূপত গঢ়ি তোলা, ঐতিহ্য ক্ষেত্ৰবিলাকক সঁচাকৈ গৌৰৱ কৰিবলগীয়া অত্যন্ত সুন্দৰ ঠাইৰূপে গঢ়ি তোলা। ইয়াৰ উপৰি কালি বিজেপি এজিপিৰ মিত্ৰজ্যোতিয়েও প্ৰকাশ কৰে শিৱসাগৰৰ পৌৰ নিৰ্বাচনৰ টিকট পোৱা প্ৰাৰ্থীসকলৰ নাম। শিৱসাগৰৰ পৰা পাৰ্শ্বজ্যোতি গগৈৰ ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।